নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি আমি শিকিম যে ইলেক্ট্ৰিকেল মেজাৰিং ইনষ্ট্ৰুমেণ্ট ইলেক্ট্ৰিকেলত ব্যৱহাৰ কৰা যিখিনি মেজাৰিং জোখ মাপৰ যিখিনি ইনষ্ট্ৰুমেণ্ট আছে সঁজুলি আছে সেইখিনি আমি আজি তাৰ ওপৰত আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেইখিনি কথা অতি ভালদৰে বুজি পায় আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ এটো মই লিখি ৰাখিছোঁ ইলেক্ট্ৰিকেল মেজাৰিং ইনষ্ট্ৰুমেণ্ট ইলেক্ট্ৰিকেল মেজাৰিং ইনষ্ট্ৰুমেণ্ট আৰ ইউজ to measure electrical quantities such as current, voltage, energy, frequency, etc. Electrical measuring instrument হয় আমি কি জোখা হয় হেতু আমাক কৈছে যে কারেন্ট, ভোল্টেজ, এনার্জি আৰু ফ্রিকুয়েন্সি কারেন্টৰ এককটো আমি পাম ভোল্টেজ तर एকক एनार्जी और फ्रिकुएंसी माने हल तरंग এইখিনি আমি ইয়াক জুখিব পাৰো আপোনালোকে যদি চেনেলটোলৈ প্ৰথম আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশনটো অন কৰি থব যাতে আহিবলগীয়া সকলো ভিডিও অতি সহজে পাব পাৰে আৰু যদি এই ভিডিওটো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিওটো শেয়াৰ কৰি দিব এতিয়া আমি পঢ়িম টাইপস অফ ইলেক্ট্ৰিকেল মেজাৰিং ইনষ্ট্ৰুমেণ্ট ইলেক্ট্ৰিকেলৰ মেজাৰিং ইনষ্ট্ৰুমেণ্টৰ টাইপখিনি কি প্ৰকাৰৰ আছে দ্য মেজাৰিং ইনষ্ট্ৰুমেণ্ট আৰ ডিভাইডেড ইনটু টু গ্ৰুপছ দুটা গ্ৰুপত তাক ভাগ কৰিছে কি ভাগ কৰিছে এবসুলেট ইনষ্ট্ৰুমেণ্ট আৰু সেকেন্ডাৰী ইনষ্ট্ৰুমেণ্ট এতিয়া আমি এবসুলেট ইনষ্ট্ৰুমেণ্ট আৰু সেকেন্ডাৰী ইনষ্ট্ৰুমেণ্টৰ ভাগ কি আছে এইখিনি কথাও আমি ভালদৰে শিকি ল'ম এতিয়া আমি ইলেক্ট্ৰিকেল মেজাৰিং ইনষ্ট্ৰুমেণ্টৰ যেটা ভাগ দুটা পাইছিলোঁ এবসুলেট ইনষ্ট্ৰুমেণ্ট আৰু সেকেন্ডাৰী ইনষ্ট্ৰুমেণ্ট এই সেকেন্ডাৰী ইনষ্ট্ৰুমেণ্টৰ পৰা আহিলে ইণ্ডিকেটিং ইনষ্ট্ৰুমেণ্ট ৰেকৰ্ডিং ইনষ্ট্ৰুমেণ্ট আৰু ইণ্টাৰোগেটিং ইনষ্ট্ৰুমেণ্ট এতিয়া আমাৰ ভল্ট মিটাৰ এনাৰ্জি মিটাৰ এই মিটাৰখিনি কোনটো মিটাৰ ইণ্ডিকেটিং হয় ৰেকৰ্ডিং হয় আৰু ইণ্টাৰোগেটিং হয় সেই কথাখিনিও আমি জানিব লাগিব সেই কথাখিনি মই অহা ভিডিঅ'ত আহিবলগীয়া ভিডিঅ'ত আপোনালোকক ধুনীয়াকৈ বুজাই দিম এতিয়া আমি শিকি ললোঁ যে ইলেক্ট্ৰিকেল মেজাৰিং ইনষ্ট্ৰুমেণ্টৰ আমাৰ ভাগ দুটা গম পালোঁ এবসুলেট ইনষ্ট্ৰুমেণ্ট আৰু সেকেন্ডাৰী ইনষ্ট্ৰুমেণ্ট এবসুলেট ইনষ্ট্ৰুমেণ্টৰ কোনো তেনেকৈ ধৰণৰ ভাগ নাই কিন্তু সেকেন্ডাৰী ইনষ্ট্ৰুমেণ্টত আমি ইণ্ডিকেটিং ইনষ্ট্ৰুমেণ্ট ৰেকৰ্ডিং ইনষ্ট্ৰুমেণ্ট আৰু ইণ্টাৰোগেটিং ইনষ্ট্ৰুমেণ্ট হিচাপে পাওঁ আশা কৰোঁ আপোনালোকে বুজি পালে যে ইলেক্ট্ৰিকেল মেজাৰিং ইনষ্ট্ৰুমেণ্ট ক'ত ব্যৱহাৰ কৰা হয় আৰু কি ধৰণৰ ইয়াৰ প্ৰকাৰ আছে ধন্যবাদ